গছত কাজি টেঙা লাগি আছে, তাৰে কেইটামান আচাৰ বনাবলৈ ছিঙি লৈছোঁ। টেঙাকেইটা ছিঙি আনিছোঁ, এতিয়া চুৰিৰে ওপৰৰটো ৰুকি দিম। এয়া টেঙাকেইটা অকণমান ৰ'দত মেলি দিছোঁ পানীটো যোৱালৈকে। পানীটো যোৱাৰ পিছত মই নেমুকেইটা কাটি লৈছোঁ, গুটিকেইটা পেলাই দিম আৰু বেয়া থাকিলে পেলাই দিম। এয়া নেমুখিনি কাটি ল'লোঁ, এতিয়া নিমখ দিম। সানি লওঁ, লৈ এটা বটলৰ ভিতৰত ভৰাই থ'ম। দুইদিন পিছত টেঙাখিনি উলিয়াই লৈছোঁ, নিমখ তিয়াই থৈছিলোঁ, ৰংগুড়া দিছোঁ 2 চামুচ, ভালদৰে সানি লৈছোঁ। এতিয়া ৰ'দত মেলি দিম। এয়া ৰ'দত দিছোঁ, 1 ৰ'দ খুৱাইছোঁ, এনেকুৱা হৈছে। কাজি টেঙাৰ আচাৰখিনি বনাবলৈ এয়া মই এইখিনি সৰিয়হ লৈছোঁ, বগা সৰিয়হ। এয়া জিৰা, শুকান জলকীয়া 6-7টামান লৈছোঁ আৰু এইখিনি জৈন গুটি। এতিয়া মই এইখিনি গোটেইখিনি একেলগে ভাজি ল'ম। কালাৰৰ কাৰণে এইখিনি কাশ্মীৰী মিৰ্চ পাউডাৰ লৈছোঁ। জ্বলাই কেৰাহীটো বহাই দিছোঁ, গেছৰ ফ্লেম ল' কৰি দিছোঁ আৰু এইখিনি মছলাখিনি দি দিছোঁ একেলগতে। ফুটিবলৈ ধৰিছে আৰু জিৰা আৰু জৈন গুটিৰ গোন্ধ ওলাইছে, এইখিনি সজা হৈছে। এতিয়া মই গেছটো নুমাই থ'ম, কাঁহীখনত নুমাই লৈছোঁ ঠাণ্ডা হ'বৰ কাৰণে। আধা খুন্দা কৰি লৈছোঁ, মছলা ভজা কেৰাহীটোৱে বহাই দিছোঁ তেলখিনি গৰম কৰিবলৈ। তেলখিনি গৰম হৈছে, নুমাই থ'ম। দুটামান পাঁচফোৰণ দি লৈছোঁ, অকণমান গৰম থাকোঁতে মই এতিয়া নেমুখিনি দি দিম। খুন্দি লোৱা মছলাখিনিৰ 5 চামুচ দি দিছোঁ ফুল ফুলকৈ, বেছি মছলা নিদিওঁ। নেমু টেঙা এনেই সোৱাদ লাগে। আৰু যি পেকেট কাশ্মীৰী মিৰ্চ লৈছিলোঁ সেইখিনি গোটাই দি দিম। এক চামুচ চিন্তা নিমখ দি দিছোঁ, এতিয়া ভালদৰে লাৰি দিম। আধা চামুচ ৰংগুড়া দি দিছোঁ। গোটেইখিনি বস্তু মিক্স হোৱাকৈ ভালদৰে লাৰি দিছোঁ। ঠাণ্ডা হোৱাৰ পিছত মই এটা বটলত ভৰাই থ'ম। আচাৰখিনি থ'বৰ কাৰণে এইটো আইনাৰ বটল মই ধুই ৰ'দত মেলি দিছিলোঁ। আচাৰ আইনাৰ বটলত থ'ব পাৰিলে ভাল হয়। আৰু এতিয়া মই এইখিনি এই বটলটোত ভৰাই থ'ম। যদি আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ, আৰু কোনোবাই যদি পোনপ্ৰথমৰ বাবে মোৰ ভিডিঅ' চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে বেল আইকনটো দবাই দিব। ধন্যবাদ।